মাই নিউজ জানি চাই থকাৰ বাবে ধন্যবাদ ষ্টুডিঅত মই বন্দিতা ৰাজ্যত পুনৰ সংঘটিত হৈছে এক নৃশংস হত্যাকাণ্ড চাবুৱাৰ নপাম দুলিয়াখোলা গাঁৱত এই নৃশংস হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে য'ত নিজ ভাতৃৰ দাৰ ঘাপত প্ৰাণ গৈছে ককায়েকৰ 38 বছৰীয়া কুলাৰাই ঘাটুৱাৰে জ্যেষ্ঠ ভাতৃ বিজয় ঘাটুৱাক দাৰে ঘপিয়াই এতিয়া হত্যা কৰিছে একেটা চহততেই আছিলে দুই ককাই ভাই পৰিয়াল ককায়েকক হত্যা কৰি চাবুৱা থানাত আত্মসমৰ্পণ কৰিছে এতিয়া কুলাৰাই ঘাটুৱাৰে এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাইছো য'ত দেখিবলৈ পোৱা গৈছে ৰাজ্যত এনেদৰে এটা নিখংখভাৱে হত্যাকাণ্ডৰ ঘটনা ইটোৰ পিছত ইটো সংঘটিত হৈছে আৰু পুনৰ এবাৰ এনে এক নিখংখ হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে চাবুৱাৰ নপাম দুলিয়াখোলা গাঁৱত য'ত নিজ ভাতৃৰ দাৰ ঘাপত প্ৰাণ গৈছে এজন ককায়েকৰ 38 বছৰীয়া কুলাৰাই ঘাটুৱাৰে জ্যেষ্ঠ ভাতৃ বিজয় ঘাটুৱাক দাৰে ঘপিয়াই এতিয়া হত্যা কৰিছে আৰু একেটা চৌহদতেই আছিলে দুই ককাই ভাই পৰিয়াল আৰু ককায়েকক হত্যা কৰি এতিয়া চাবুৱা থানাত আত্মসমৰ্পণ কৰিছে কুলাৰাই ঘাটুৱাৰে এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছো য'ত নিঃশংসভাৱে হত্যাকাণ্ড ঘটনা এতিয়া সংঘটিত হৈছে চাবুৱাৰ নপাম জুলিয়াখুলীয়া গাঁৱত এজন ভাতৃয়ে আন এজন ভাতৃক এতিয়া হত্যা কৰাৰ ঘটনা সংঘটিত হৈছে এইখন অসমতে 38 বছৰীয়া কুলাৰাই ঘাটুৱাৰে জ্যেষ্ঠ ভাতৃ বিজয় ঘাটুৱাক দাৰে ঘপিয়াই হত্যা কৰে আৰু তাৰ পিছতে আত্মসমৰ্পণ কৰিছে আৰক্ষীৰ ওচৰত একেটা চৌহদতেই আছিলে দুই ককায়েক ভায়েকৰ পৰিয়াল আৰু তাৰ পিছতে দেখিবলৈ পোৱা গৈছে এনেদৰে এজন ভাতৃয়ে আন এজন ভাতৃক এতিয়া নিঃশংসভাৱে হত্যা কৰিছে আৰু তাৰ পিছতে আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ কৰিছে চাবুৱা থানাত আত্মসমৰ্পণ কৰিছে কুলাৰাই ঘাটুৱা নামৰ এই ব্যক্তিজনে য'ত নিজ ভাতৃৰ দাৰ ঘাপত এনেদৰে এতিয়া এজন ককায়েকৰ প্ৰাণ গৈছে চাবুৱাৰ নপাম দুলিয়াহোলা গাঁৱত এই ঘটনা সংঘটিত হৈছে এই মুহূৰ্তত আমাৰ ওচৰত মন্তব্য আছে আমি সেই মন্তব্য শুনাব বিচাৰিছো মালিকটো আহিছিলে ওলাই গৈছিলে বাল্টিং চাল্টিং লৈ খুটি বনাইছিলে খুৰাই যে দাহত মাৰি দিলে পাছফালৰ পৰা আৰু খুটি সুমিয়াই দিলে একো ধন নাই লগা ৰাতিপুৱা কামলৈ গৈছিলে আজি একো নাই মই ৰাতিপুৱা একো নাই মই নাচি থকা দেখিছিলোঁ আৰু সি দাখনতে মাৰিলে ন লাঠিয়ে মাৰিলে সেইটো আমি দেখা নাই আমি মাৰপিট হওঁতে আমি থকা নাই ওচৰত থকা নাই ডেড বডি কৰি থকা দেখিছোঁ ককাই ভাই এয়া আছিলে মন্তব্য আৰু দেখিবলৈ পোৱা গৈছে এতিয়া ৰাজ্যত ইটোৰ পিছত সিটো হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে এনে এক নৃশংসভাৱে এতিয়া হোৱা হত্যাকাণ্ডৰ ঘটনা সংঘটিত হৈছে চাবুৱাৰ নপাম জুলিয়াখোলা গাঁৱত য'ত এজন ভাতৃয়ে আনজন ভাতৃক দাৰে ঘপিয়াই হত্যা কৰাৰ ঘটনা সংঘটিত হৈছে 38 বছৰীয়া কুলাৰাই ঘাটুৱাৰে জ্যেষ্ঠ ভাতৃ বিজয় ঘাটুৱাক এতিয়া দাৰে ঘপিয়াই হত্যা কৰে আৰু তাৰ পিছতে আৰক্ষীৰ ওচৰত গৈ আত্মসমৰ্পণ কৰিছে আৰু জানিবলৈ পোৱা মতে একেটা চৌহদতে আছিলে দুই ককাই ভায়েকৰ পৰিয়াল কিন্তু এনেদৰে এতিয়া কিহৰ বাবে এজন ভাতৃয়ে আন এজন ভাতৃক দাৰে ঘপিয়াই হত্যা কৰিলে সেয়া তদন্তৰ শেষতহে পোহৰলৈ আহিব মাই নিউজ চাই থকাৰ বাবে ধন্যবাদ